Hello guys, কি খবৰ আপোনালোকৰ গাইস মানে আজি এটা ভিডিও না ৰোজ ভিডিও না ব্লগ ভিডিও না এটা হৰু ইউটিউবৰ বিষয়ে মই জাস্ট কৈছো হয় যি সকল ব্যক্তি মানে যি সকল হৰু হৰু ইউটিউবাৰ যেন লগত 65 25 35 99 100 200 300 হে তেওঁ লোকৰ যি সকল ইউটিউব চেনেল খুলছে যি সকল 1k সাবস্ক্রাইবাৰ এতিয়া লাগে হোৱা নাই তেওঁ লোকৰ মোৰ মানে প্ৰথমবাৰৰ বাবে এটা হৰু ভিডিও জাস্ট মানে হৰু ভিডিওলে মই স্বাগতম জনাইছো আৰু এই ভিডিওটো YouTube-ৰ সাবস্ক্রাইবার মানে কি দৰে বহাব আৰু আপোনালোকে এই থাম্বনেলটো চাই গম পাইছে চাগে YouTube-ৰ সাবস্ক্রাইবার কি দৰে বহাব গাইস মানে এই ভিডিওটো অসমীয়াত কৈ কিনে আপোনালোক সকলোকে মই ভিডিওটো ভালদৰে বুজাই দিম আৰু আপোনালোকে এই ভিডিওটো মাত্ৰ 4 বা 3 মিনিট হ'ব এই ভিডিওটো আপোনালোকে ভালদৰে চাব আৰু ভিডিওটো সকলোকে চাই দেখক আৰু গম পাব হয় গাইস নমস্কাৰ জনাই আজি মই ভিডিওটো ষ্টাৰ্টিং জনাইছো হয় মোৰ নাম হ'ল বাস্তৱ বৰগহাঁই আৰু মোৰ ঘৰ শিৱসাগৰ গাইস মই মানে এজন হৰু ইউটিউবাৰ জাষ্ট মই ব্লগ ভিডিও বনাওঁ আৰু তেনেকুৱা ভিডিও আৰু মই ভিডিঅ' দিওঁ হয় গাইজ আপোনালোকে ইউটিউবাৰ চেনেলৰ ছাবস্ক্ৰাইবাৰ কিদৰে বঢ়াব গাইজ প্ৰথমতে হ'ল ইউটিউব চেনেল আপোনালোকে সৰু এটা ইউটিউব চেনেল খোলালে তাত আপুনি ভিডিঅ' দিলে ভিডিঅ'বিলাক দি মেলি আপোনালোকে দি থাকিল আৰু সকলোতকৈ ডাঙৰ এটা কথা কৈছোঁ হয় আপোনালোকে ইউটিউব খুলিছে ভিডিঅ' বনাইছে কিন্তু তাত লাষ্ট কৰিবলৈ কথা একো নাই কাৰণ আপুনি ইউটিউব চেনেললৈ খুলিছে তাত আপোনাৰ মানুহে যিটি ক'বই কাৰণ ক'ব হয় এইটো কাম চাম নাই ইউটিউবৰ ভিডিঅ' আমুক তামুক কৈ থাকে গাছ তেনেকুৱা নহ'ব কাৰণ তেনেকুৱা মোৰ ক্ষেত্ৰতো হৈছে গাছ মই এজন সৰু ইউটিউবাৰ গম পাওঁ মই ডাঙৰ নহয় বা ডাঙৰ যিমানখিনি মই নিজে জানো ইউটিউবৰ কথা মই সিমানখিনি আপোনালোকক যিসকল নতুনকৈ ইউটিউবৰ মানে এটা চেনেলৰ খুলি ভিডিঅ' ছাবস্ক্ৰাইবাৰ বঢ়াইছোঁ মই বহুত ইউটিউবৰ ভিডিঅ' চাই মেলি এই কথাখিনি অলপ মই গম পাইছোঁ সেইখিনি মোৰ নিজৰ এক্সপিৰিয়েঞ্চ নহয় মানে মই অলপ অলপ গম পাই কিনে গম পাইছোঁ হয় প্ৰথম আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কিদৰে বঢ়াব প্ৰথমতে আপোনালোকে এটা ভিডিঅ' আপলোড কৰিলে ভিডিঅ' আপলোড কৰি আপোনাৰ ইউটিউবৰ এটা নাম ৰাখিলে বা কিবা নাম লৈ ৰাখিলে বোলে ব্লগ শুনা আমুক ব্লগ তামুক ব্লগ তেনেকুৱা নামটো ৰাখিলে ৰাখি কিনে ছেকেণ্ডতে হ'ল আপোনালোকৰ মানে ভিডিঅ' দিলে ভিডিঅ'টো নাই কমেও 3 মিনিট 4 মিনিট বা তেনেকুৱা ষ্টেটাছ ভিডিঅ' হ'লেও দিলে কিন্তু প্ৰায় পোৱা দেখোঁ আপোনালোকে যিবিলাক ভিডিঅ' কপিৰাইট ষ্টেক আৰু কপিৰাইট ক্ৰাইম নলগা ভিডিঅ'বিলাক দিব তেনেকুৱা ব্লগ ভিডিঅ' দিব পাৰে হয় আপুনি ইউটিউবৰ ভিডিঅ' এটা কোনো লাজ কৰিবলগীয়া কথা নাই এইটো এটা প্লেটফৰ্ম হয় ইয়াত আপোনাৰ সকলো মানুহে সকলো স্মাৰ্টফোনৰ পৰা আপুনি ইউটিউবৰ ভিডিঅ' বনাব পাৰে প্লাছ মোৰ এটা সৰু স্মাৰ্টফোন তাৰ কেমেৰা মেগাপিক্সেল ইমান ভাল নহয় যদিও মই যিমানখিনি পাৰোঁ সিমানখিনি দি আপোনালোকক মই বুজাবলৈ চেষ্টা কৰিম সবচে নাম্বাৰ 1 টিপছ আপোনালোকৰ এটা সৰু টিপছ যিটো আপোনালোকে ছাবস্ক্ৰাইবাৰ যেনেকৈ হ'ল 1k ছাবস্ক্ৰাইবাৰ আপোনালোকে 1 মাহত হ'লেও কমপ্লিট কৰিব পাৰিব বেলেগে কয় 7 দিনৰ বেলেগে 3 দিনৰ কিন্তু মই সঁচা কথা কৈছোঁ 1 মাহত হ'লেও আপুনি এই 1k ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিব পাৰিব যিসকল মানুহে এবছৰ দুবছৰ লাগি 1k ছাবস্ক্ৰাইব কমপ্লিট কৰিব নোৱাৰে হয় গাইজ নাম্বাৰ 1 টিপছটো হ'ল আপোনালোকৰ আগত সকলোৱে আপোনালোকে ফেচবুক চলাইছে ফেচবুক ইউজ কৰিছে হয় ফেচবুকৰ পৰা আপোনালোকৰ লাভৱান হোৱা এটা ডাঙৰ উপায় হ'ল কাৰণ যিসকল ইউটিউবাৰ আছে তেওঁলোকে গম পায় আপোনালোকে ফেচবুকত যাব আৰু ফেচবুকত ছাৰ্চ কৰিব ইউটিউব ছাবস্ক্ৰাইবাৰ আসাম কাৰণ তাত আমাৰ অসমৰ 10,000-20,000 লোক এটা গ্ৰুপত এড হৈ থাকিব আপুনি সেই তাৰ গ্ৰুপত গৈ কিনে এটা পেজ বনাই তাত লিখিব আই নিজ ছাবস্ক্ৰাইবাৰ ফৰ 1k হেল্প মি তো গাইজ আপোনালৈ বহুত ন'টিফিকেশ্যন বা বহুত মেছেজ আহিব আপোনালৈ ক'ব তেওঁ লিংক দিব সেনেকৈ আপুনি কি কৰিব তেওঁলোকৰ মাজত বা নম্বৰ সৈতে যি হৈ সৈতে কৰিব পাৰে গাইজ সবচে নাম্বাৰ 1 আপুনি মোৰ সৰু এটা ইউটিউব ছাবস্ক্ৰাইবাৰ গ্ৰুপ আছে যাত মই তেওঁলোকক হেল্প কৰোঁ যিসকল মোৰ ছাবস্ক্ৰাইবাৰ হয় তেওঁলোকক মই বহুতখিনি হেল্প কৰি দিওঁ তেওঁলোকক যিসকল নতুনকৈ আহিছে তেওঁলোকৰ পৰা গম পায় বা মোৰ যিটো ভিডিঅ' মোৰ তেওঁলোকে চাই আছে ছাবস্ক্ৰাইবাৰ তেওঁলোকক গম পায় মানে মই এটা মোৰ নিজৰ কণ্টেক্ট নাম্বাৰ মই ডিচিশ্যনৰ লিংকটো দি থৈছোঁ নম্বৰটো সেই নম্বৰটো ক্ল কৰি হোৱাটছএপত কৈ দিওঁ মই আমুকৰ পৰা কৈছোঁ বুলি জাষ্ট আপোনালোকে চব প্ৰথমতে হ'ল সেইটো এটা মোৰ বা মোৰ যেনেকৈ হ'লে 50 ছাবস্ক্ৰাইবাৰ 5500 ছাবস্ক্ৰাইবাৰ মই আপোনালোকক দি দিম মোৰ যিবিলাক মোৰ ছাবস্ক্ৰাইবাৰ আছে সেইলোকে আমাৰ 50 100 আমাৰ ছাবস্ক্ৰাইবাৰ পাই যাব মোৰ সেইটো 100% গ্ৰান্টি আছে যদি যিসকলৰ 900 ছাবস্ক্ৰাইবাৰ হৈছে মানে 1k ছাবস্ক্ৰাইবাৰ হ'বলৈ এতিয়া আপোনালোকৰ 100 ছাবস্ক্ৰাইবাৰ লাগে তেওঁলোকৰ কাৰণে এইটো হেল্প হৈ যাব বা যিসকলৰ 200-300 ছাবস্ক্ৰাইবাৰ হৈ আছে তেওঁলোকৰ কাৰণেও হেল্প হ'ব কাৰণ এই ভিডিঅ'টো আপোনালোকৰ হেল্পৰ কাৰণে বনাইছোঁ তো গম পাইছে মই কিমানখিনি হেল্প কৰোঁ হয় আপোনালোকে ভিডিঅ' ফেচবুকত গৈ সেইটো আপোনাৰ হৈ গ'ল তাৰপিছত নম্বৰ শ্বেয়াৰ কৰি দিব পাৰে তো নম্বৰ শ্বেয়াৰ কৰিলে আপুনি নিজে এটা হোৱাটছএপত ডাঙৰ এটা গ্ৰুপ খুলি সকলোকে আপুনি লিংক দিলে বা নিজৰ নামটো দিলে সেইটো কপি কৰি হ'লেও আপোনালোকে ছাবস্ক্ৰাইবাৰ হ'ব পাৰে সেইটো মই কৈছোঁ যিখিনি মানে ডাঙৰ ডাঙৰ ইউটিউবাৰবিলাকৰ এই এটা ছিক্ৰেটি কথাটো নকয় মই আপোনালোকক কৈছোঁ আৰু গাইজ আপোনালোকে ভিডিঅ' যেনেকুৱা ভিডিঅ' বনাওক নবনাওক আপোনালোকে প্ৰথমতে এডাল মাইক দেখিছে এনেকুৱা ভইচ মাইক এডাল টাইপত আৰু আপুনি ছেল্ফি ষ্টিক এডাল লৈ ল'ব
guys segitu apa na board kini helpful, atau segitu Flipkart ada buat apa apuni, board kom dama 500, 600, 100, iman tu kalau bapak eh mic dah apa na iman nol apa na dekho ba 180, iman tu loy lepa, apa na ke enakar loy kini video buat aja, support support korak muka mau video tera buat apa paru apa na gua agot, dango itu par jadi bhagawan ya dia bawa paru aru guys. Mau iman doni korak lah, noh ya rumah haru YouTube channel kulu. Last video mana jitu hama mau part time mana. Actually mau iman kini mau jenenge ziarah kono tar da video bunai mau next clip or dim. Aru jijah kalau video tu mau salah last kali jenenge thank you so much. Aru video tu jadi kono mau subscribe koi dia kan nija boleh habis kini. Aku mau lora hai. Di balak koi su aku lagi gempas ya. Tuh channel lu subscribe rongga tar thake. Mau rongga tar thake jadi kau subscribe kau bener. Tunggu lama rongga thake. Subscribe to all the TP kini, kita comment nih di bawah guys. And kalau tadi apalah next video lagi, next level boleh kita video kau di bawah. Comment nih di bawah, mau apalah kalau next video YouTuber Himan kini kota mau jamu Himan kini mau apalah kalau kabelnya sesta kori, mau apalah lagi mau buat eh aku guys apalah sesta kor, apalah kalau ekor mau hairstyle lagi, buat toka bosan itu hairstyle lagi jas mau apalah lagi. And selalu mau subscribe kau itu hilang abo. Thank you so much, selalu mau video suka nih aku lagi. Love you friend, bye.